নিজৰ দেখা চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি বহুদিনৰ মূৰত এটা ভিডিঅ' লৈ আহিলোঁ আপোনালোকৰ ওচৰত। আজি আমাৰ ঘৰত আছে এখন সৰুকৈ মানে অন্নপ্ৰসন্ন, মানে আমাৰ যে এজন বাবু হৈছিল, বাবুজনৰ আজি 7 মাহ ভৰি দিলে আৰু 7 মাহত মানে তাৰ ঘাটমুখত দিয়া যাব, অন্নপ্ৰসন্ন কৰা যাব। গতিকে আজি আমাৰ ঘৰত অন্নপ্ৰসন্ন আছে, আপোনালোকক পৰিৱেশটো দেখুৱাম, অন্নপ্ৰসন্নৰ কি হয় কি নহয়। গতিকে মাজে মাজে ভিডিঅ' দি থাকোঁ, বেছি সময় নাপাওঁ ভিডিঅ' কৰিব, তথাপিতো আজি আৰু বোলো এটা ভিডিঅ' কৰি দেখুৱাই দিওঁ আপোনালোকক। ভিডিঅ'টো যদি আপোনালোকে ভাল পায় বা অলপমান চাই মানে ৰসাল টাইপৰ হয়, কেনেকুৱা হয় আপোনালোকে কমেণ্টত জনাব। আহক ভিডিঅ'টো আপোনালোকক মই দেখুৱাই থাকোঁ। মানে এয়া আমাৰ মাংসখিনি আহি পালে, ৰাতিপুৱাই ফাৰ্ষ্ট টাইম মাংসখিনি আহি পালে, আৰু তেওঁলোকে মানে চাহ বনাই আছে, একদম মানে গাখীৰ দিয়া চাহ, তেজপাত দিছে, নৰসিংহ দিছা, তেজপাত দিছে, নৰসিংহ এইফালে প্লেট সাজি আছে, আৰু মাকে আছে এতিয়া মেক্সি পিন্ধি, মানে তাইৰ কাপোৰ সলাব সময় হোৱা নাই, একদম মানে কোবত মানে সৰি হৈ যাবা, তৎক্ষণাত কাপোৰ সলাই আহা এইটো। আৰু এইফালে আমাৰ আচল আজিৰ চেলিব্ৰিটি এইয়া আমাৰ বাবু, ইয়াৰ আজি আমাৰ কি 7 মুখত দিয়া অন্নপ্ৰসন্ন, হয়নে? আজি ভাত খাব সি, গতিকে আপোনালোকক গোটেইখিনি দেখুৱাই দেখি ভাত খোৱাৰ পৰিৱেশ কেনেকুৱা কি। হাই দিয়া, হা হাঁহি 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 হা বাবু, বাবু হাই হাই হাই, এতে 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 হা। এইফালে গাখীৰ গৰম হ'ব দিছে, এইফালে চাহ, মোৰ চাহ কম হৈছে খাওঁতে। আমাৰতো মানে কি সাজ পাইছা নেকি, সাজ পাইছা নেকি, গতিকে এইবোৰ তাৰপাছত এনেকৈ এনেকৈ মানে বহুত বেছি মানুহ মতা নাই, 35-40টামান মানুহ হ'ব, ৰান্ধনীক দেখাইছোঁ। এইফালে মই চাহ খাইছিলোঁ, এইফালে আমাৰ অন্নপ্ৰসন্নৰ দেউতাক, তেওঁ তাৰমানে ব্যস্ত হৈ আছে, বাকু এয়া তেওঁ কিবা ব্যস্ত হৈ আছে ফোনত, গতিকে আৰু আহক ইফালে কি কৰি আছে, কোনে কি কৰি আছে। মানুহ বহুত হোৱা নাই, 50টামান মানুহ হ'ব আৰু, মানে এনে সৰুকৈ দিয়া গৈছে। ইফালে দেখুৱাই আহা তুমি গোটেইখিনি, এইফালে মাইনাই দেখুৱাই আহিব পাকঘৰৰ পৰিস্থিতিটো কেনেকুৱা হৈছে। খাৰীৰ মানে তেল দিবা, ঠিকছে খাৰী তেল খাই দিম, আৰু কালি গেষ্ট্ৰিক উঠ, প্ৰেচাৰ উঠ, একদম পূৰা খাৰীৰ তেলখিনি মোৰ হ'ব আজি, একদম পূৰা বাচি দি দিবা। আৰু এইফালে মোক আৰু সন্মান কৰি দিয়া যদি দিয়া, মইতো ডাঙৰ নে, অলপমান তোমালোকত কৰি মানে এয়া মোক চাহ দিলে, গতিকে মোৰ মানে সৰু যা হয়, এই দুজনী সৰু যা হয়, আমাক মৰম কৰে, গতিকে এই সাৰ একদম মানে সঁচা কথা ক'ব, কমেণ্টত জনাব। এই এই 2 নম্বৰ বাৰ খাই দিওঁ, মাছখিনি ভাজকচোন, আজি নুৰো দে, আহক এয়া আমাৰ মানে অন্নপ্ৰসন্নৰ মানে দেউতাক, এতিয়া মানে পুৰা ব্যস্ত হৈ আছিলে এতিয়া অলপ আগতে ফোনত,
গতিকে আপোনালোকক মই রিকুয়েস্ট করে কইছো আপোনালোকে এজনী সোয়ালি দিয়ক আর আমি আমি আর গুয়াহাটিতে একটা কাম করি আছে মানে মানে কিহত পর্যটন বিভাগত কাম করি আছে তেও ভাল গতিকে আপোনালোকে সোয়ালি এজনী দিয়ক আর ধুনিয়া আছে হলি হব গতিকে ছুটি লৈ আহিছে আজি অন্নপ্রাশনের কারণে পুরা বাগান বনাই দিব ইয়াতে ফুলর বাগান এইফালে মিতালীয়ে বনাই আছে পায়স অন্নপ্রাশনত পায়সখিনি মেইন গতিকে এ বনাই আছে পায়স ধুনীয়াকৈ বনাইছে টেষ্টি হ'ব বোধহয় পায়সখিনি তেজপাত দিছে কাজু চাজু চব দিয়া গৈছে গতিকে ধুনীয়াকৈ পায়সখিনি বনাই আছে হয়নে নহয় হয় হয় কষ্ট কৰিছা দিয়া বৰমাকে তামাম কষ্ট কৰি আছে বৰদেউতাকে ৰান্ধি আছে ফেণ্টাষ্টিক মাংস ৰান্ধি আছে একদম পুৰা ৰান্ধি আছে ফাইনেলি আমার চুকুলি টুকুলি ভাত খাব আরম্ভ করব এটা বহাই দিয়া ও কাপড় না বহাই দিয়া আমার সুনুলি আরনু তিন বার লাগবে ধান
তাতে নহয় বাবু তাতে ভাতে আগত দিব লাগব এ এখনিত দিব লাগব এখনিত পিঠাখন এখনিত দিব লাগব ভাতেতে নহয় নহয় ভাতে এখনিত মানুহ তই য'ত বহিছ নহয় তই উৎসৱ মানুহটো এখনিত বহিব লাগব নেদু এখনিত মানুহটো দেই তাও এই অ এই প্ৰচেছ সেই তাৰ আগত দিয়ে জকত দিবি দে সবে দিব লাগব অলপ অলপ আঙুলি গেলা এনেকে লুকে লুকে নাংমানে তরকারির নাম কেন সবরে কত্তরে অল্প অল্প আনিলো অল্প তরকারি আরো দুই বাদ দে আরো একবার দে ৰহে জাগা মই এতিয়া ভিডিঅ' কৰি আছো না দলি আর ইনকে খুব লাগবো অভ্যাস কর তাই দলি মতকি দি দলি মতকি দি একদম মতকি দি হব দে
Ayo nisora. Finally, আমার সব খাওয়া ডাইনিং ত মানে এটা দেখুয়া হলে ভিডিও কৰিব পাহৰি গৈছিলো এয়া সব খাবৰ হৈছে Dan kata ya buku bare আমরা না বাইজে বাইজান দনো দা তাগা দর বামু গাড়ি করু না তুমি ধক যা বাইছ না যদি আরে বাতা দন খাবো এ ভাব পারো